ৰপতত বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা। ৰাষ্ট্ৰপতি ভৱনত আনুষ্ঠানিকভাৱে আদৰণি অনুষ্ঠান। শেখ হাসিনাৰ আদৰণি অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদী। মোদীৰ শপত গ্ৰহণৰ পাছত প্ৰথমখন দ্বিপাক্ষিক বৈঠকত অংশ ললে শেখ হাসিনাই। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা দেশত পদাৰ্পণ কৰাৰ পিছতেই শনিবাৰে ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত হ'ল আনুষ্ঠানিক আদৰণি অনুষ্ঠানৰ। প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত শুকুৰবাৰে চুবুৰীয়া দেশখনৰ প্ৰধানমন্ত্ৰীগৰাকীক আনুষ্ঠানিকভাৱে আদৰণি জনোৱা হয়। আদৰণি অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদীৰ লগতে বিদেশ মন্ত্ৰী এছ জয়শংকৰ, কেন্দ্ৰীয় মন্ত্ৰী জে পি নাড্ডা, কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী জিতেন্দ্ৰ সিং আৰু কীৰ্তি বৰ্ধন সিঙো উপস্থিত থাকে। বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি পুৱা মহাত্মা গান্ধীৰ সমাধিস্থল ৰাজঘাটত উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জনায়। প্ৰধানমন্ত্ৰী মোদীৰ আমন্ত্ৰণ মৰ্মে দুদিনীয়া ভ্ৰমণসূচীৰে ভাৰতলৈ অহা শেখ হাসিনাই প্ৰধানমন্ত্ৰী মোদীৰ সৈতে বৈঠকত মিলিত হয়। শেখ হাসিনাৰ এই ভ্ৰমণতে দুই দেশৰ মাজত কেইবাখনো চুক্তি স্বাক্ষৰ হয়। অষ্টাদশ লোকসভা নিৰ্বাচনৰ পিছত শেখ হাসিনাৰে হয় দেশৰ প্ৰথমখন দ্বিপাক্ষিক বৈঠক। উল্লেখযোগ্য, প্ৰধানমন্ত্ৰী মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত আন কেইবাখনো চুবুৰীয়া দেশৰ মুৰব্বীৰ লগতে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাও উপস্থিত আছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভাৰতত বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা। ৰাষ্ট্ৰপতি ভৱনত আনুষ্ঠানিকভাৱে আদৰণি অনুষ্ঠান। শেখ হাসিনাৰ আদৰণি অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদী। মোদীৰ শপত গ্ৰহণৰ পাছত প্ৰথমখন দ্বিপাক্ষিক বৈঠকত অংশ ললে শেখ হাসিনাই। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা দেশত পদাৰ্পণ কৰাৰ পিছতেই শনিবাৰে ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত হ'ল আনুষ্ঠানিক আদৰণি অনুষ্ঠানৰ। প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত শুকুৰবাৰে চুবুৰীয়া দেশখনৰ প্ৰধানমন্ত্ৰীগৰাকীক আনুষ্ঠানিকভাৱে আদৰণি জনোৱা হয়। আদৰণি অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদীৰ লগতে বিদেশ মন্ত্ৰী এছ জয়শংকৰ, কেন্দ্ৰীয় মন্ত্ৰী জে পি নাড্ডা, কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী জিতেন্দ্ৰ সিং আৰু কীৰ্তি বৰ্ধন সিঙো উপস্থিত থাকে। বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি পুৱা মহাত্মা গান্ধীৰ সমাধিস্থল ৰাজঘাটত উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জনায়। প্ৰধানমন্ত্ৰী মোদীৰ আমন্ত্ৰণ মৰ্মে দুদিনীয়া ভ্ৰমণসূচীৰে ভাৰতলৈ অহা শেখ হাসিনাই প্ৰধানমন্ত্ৰী মোদীৰ সৈতে বৈঠকত মিলিত হয়। শেখ হাসিনাৰ এই ভ্ৰমণতে দুই দেশৰ মাজত কেইবাখনো চুক্তি স্বাক্ষৰ হয়। অষ্টাদশ লোকসভা নিৰ্বাচনৰ পিছত শেখ হাসিনাৰে হয় দেশৰ প্ৰথমখন দ্বিপাক্ষিক বৈঠক। উল্লেখযোগ্য, প্ৰধানমন্ত্ৰী মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত আন কেইবাখনো চুবুৰীয়া দেশৰ মুৰব্বীৰ লগতে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাও উপস্থিত আছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।